Welcome to my channel. আজি মই স্নেক্সৰ ৰেচিপি এটা লৈ আহিছো আৰু আপোনালোক সকলোৱে খাইও ইয়াক খুব ভাল পায় হেয়া হৈছে নৰসিংহ পাতৰ পকৰি তেনেহলে আহক গুধলি চাহ কাপৰ লগত খাবলৈ কাৰণে ফটাফট পকৰি কেটা বনাই লওঁ মই এটা ডাঙৰ বাটি লৈছো তাত মই নৰসিংহ পাত এমুঠিমান এইদৰে চিঙি লৈছো কেঁচা জলকীয়াও দুটামান কুটি দিছো নহৰু 6 ফুটামান আৰু আধা ইঞ্চমান এইদৰে একেলগে থেতালি দি দিছো এটা মিডিয়াম সাইজৰ পিয়াজ স্লাইস কৰি কাটি দিছো এতিয়া বেসন দি দিছো নিমখ নিজৰ জোখত দি লব হালধি 1/4 টিস্পুন মান দিছো এতিয়া অলপ কৈ পানী ঢালি মিক্স কৰি থাকিব মোৰ বেসন কম হোৱা যেন লাগিছে সেই কাৰণে আৰু অলপ দি লৈছো জিৰা পাউডাৰ সৰু চামুচে আধা চামুচ দিছো এতিয়া গুটেইখিনি ভালকৈ মিক্স কৰি লব এয়া চাওক মই বৰ বেছি বেসনো দিয়া নাই আৰু অলপ পনিয়াকৈ ৰাখি দিছো মোৰ কেৰাহী তেলখিনিও গৰম হৈ গল এতিয়া মই এটা কৈ চামুচে দি গৈছো ইয়াত মই ৰিফাইন অইল লৈছো আপোনালোকে মিঠা তেলো লব পাৰে এয়া চাওক মই ইমানতে পকৰি কেটা কাঢ়ি থৈ দিছো আমাৰ টেস্টি আৰু মচমচীয়া পকৰি ৰেডি আপোনালোকেও এবাৰ বনাই চাব আৰু মোক জনাব কেনেকুৱা পালে ৰেচিপিটো যদি ভাল পালে তেনেহলে মোৰ চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি দিব লগতে লাইক আৰু শেয়াৰো কৰি দিব থ্যাংক ইউ ফৰ ওয়াচিং